আজি আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ লিগেল ডিপাৰ্টমেণ্টৰ উদ্যোগত আৰু আমাৰ বিধায়িনী দলৰ দলপতি শ্ৰীযুত দেৱব শইকীয়াদেৱৰ সহযোগত আমি উচ্ছেদ সম্পৰ্কত আৰু ভূমি নীতি সম্পৰ্কত অসমৰ কেইবাগৰাকীও বিশিষ্ট আইনজ্ঞ আৰু আমাৰ জাতীয় জীৱনৰ লগত জড়িত কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক আমি নিমন্ত্ৰণ জনাইছিলোঁ তাৰ ভিতৰত কেইগৰাকীমানে সুশৰীৰে আহি উপস্থিত থাকি পেলাই আমাক দিহাৰ পৰামৰ্শ দিছে আৰু আজি অসুবিধা থকাৰ কাৰণে যিকেইগৰাকী নাই অহা তেওঁ তেওঁলোকে লিখিতভাৱেও আমালৈ পৰামৰ্শ পঠিয়াইছে আৰু দুজনমানে কেইদিনমান দেৰিকৈ তেখেতসকলে পৰামৰ্শ দিব আজি আমি মূলতঃ এটা সিদ্ধান্ত লৈছোঁ আমি চৰকাৰৰ পৰা আমাৰ বিধায়িনী দলৰ দল প্ৰতি নেতৃত্বত আমি এখন শ্বেতপত্ৰ গোটেই বৰ্তমান যি কালি ইতিমধ্যে হাই কোৰ্টে গভৰ্ণমেণ্টৰ সিদ্ধান্তক অৱজ্ঞা কৰিছে আৰু আগতেও অসমৰ মুখ্যমন্ত্ৰীক কেইবাবাৰো ন্যায়ালয়ে বহু কথাত সন্মতি জনোৱা নাই অসন্মতি জ্ঞাপন জনাইছে দ্বিতীয়তে যি ভূমি নীতিৰ কথা লেণ্ড পলিচিৰ কথা অসমত ওলাই আছে আমি কংগ্ৰেছ দল তথা আমাৰ বিৰোধী ঐক্য মঞ্চই আমি এটা সিদ্ধান্ত লৈছোঁ যে অসমৰ অভিজ্ঞতা আৰু জ্ঞানেৰে গাম্ভীৰ্যপূৰ্ণ বিশিষ্ট আইনজ্ঞ আৰু বিশিষ্ট ব্যক্তিসকলক লগত আলোচনা কৰি আমি এখন লেণ্ড পলিচি প্ৰস্তুত কৰিম আৰু আমাৰ বিৰোধী দলপতি ডাঙৰীয়াৰ নেতৃত্বত আমি বিধানসভাত আমি প্ৰাইভেট মেম্বাৰ বিল হিচাপে আমি উখাপন কৰিম চৰকাৰে সেই সম্পৰ্কত কি ব্যৱস্থা ল'ব আমি চাম গোটেই অসমৰ ৰাইজৰ সেইখন কংগ্ৰেছৰ লেণ্ড পলিচি নহয় পলিটিকেল পাৰ্টীৰ লেণ্ড পলিচি নহয় অসমীয়া জাতীয় জীৱনৰ সকলো স্তৰৰ ব্যক্তিৰ সৈতে আলোচনা কৰি আমি এই নিউ লেণ্ড পলিচি আমিও প্ৰস্তুত কৰিম আৰু সেইখন আমি বিধানসভালৈকে লৈ আহিম বিধানসভাত যদি বৰ্তমান চৰকাৰে আমাৰ লগত সহমতত উপনীত হৈ পেলাই সিদ্ধান্ত ল'বলৈ আগবাঢ়ে তেতিয়াতো এটা শুভ গণতান্ত্ৰিক পৰম্পৰা আৰম্ভ হ'ব আৰু যদি চৰকাৰে আমাৰ পৰামৰ্শক অৱজ্ঞা কৰে তে পৰৱৰ্তী আমাৰ যেতিয়া চৰকাৰ হ'ব আমি চৰকাৰত আমাৰ লেণ্ড পলিচি কেনেকুৱা হ'ব আমি বিজেপি চৰকাৰৰ আমোলতে সেইখিনি ৰাইজক জনাই দিম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ